Hello everyone. আজি মই আপোনালোকৰ আগলৈ এটা চিকেন কাৰী ৰেচিপি লৈ আহিছোঁ। একদম সিম্পল ৰেচিপি, তেনেকুৱা একো নাই ৰেচিপিটো। খাবলৈ একদম বিৰাট ধুনীয়া হৈছিলে। মই ভাবিলোঁ আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰি দিওঁ। তেতিয়াহ'লে দেৰি নকৰি ৰেচিপিটোলৈ আগবাঢ়ো। প্ৰথমে মই এখন পেন বহাই দিছোঁ, তাতে জোখমতে মিঠাতেল দিছোঁ আৰু মিঠাতেলখিনি গৰম হৈ অহাত তাতে মই কাটি ৰখা দুটা আলু এড কৰিছোঁ। আলুখিনি মই ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ। আলুকেইডোখৰ ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁ আৰু একেখিনি তেলতে মই অকণমান গোটা জিৰা, লং, ডালচেনি, ইলাচি, এটা তেজপাত, এটা শুকান জলকীয়া এনেদৰে দি দিছিলোঁ। লগতে তিনিটা মিডিয়াম চাইজৰ পিঁয়াজ কাটি এনেদৰে দি দিছোঁ। সেই ক্লিপটো মই দেখাবলৈ নোৱাৰিলোঁ, একদম বেয়া নাপাব। তাৰপিছত মই এক চামুচ মানে ডেৰ চামুচ আদা নহৰু পেষ্ট দিছোঁ। এতিয়া গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। আদা নহৰু কেঁচা গুণটো যোৱালৈকে মই ভাজি লৈছোঁ। তাৰপিছত ইয়াতে মই মিডিয়াম চাইজৰ দুটা বিলাহী এড কৰিছোঁ। বিলাহীটো সিজিবৰ কাৰণে শ্লাইট অকণমান নিমখ এড কৰিছোঁ ইয়াতে, কাৰণ মই মাংসত নিমখ আৰু হালধি দি খানি মেৰিনেট কৰি থৈছোঁ। সেইটো কাৰণে ইয়াতে জাষ্ট অকণমান নিমখ দিছোঁ। এতিয়া মই ঢাকনখন লগাই দিছোঁ 3-4 মিনিটৰ কাৰণে, যাতে বিলাহীখিনি ধুনীয়াকৈ গলি যায়। এয়া দেখিছেনে, বিলাহীখিনি ধুনীয়াকৈ গলি গৈছে। এতিয়া ইয়াতে মই মেৰিনেট কৰি থোৱা মাংসখিনি এড কৰিছোঁ। মেৰিনেট কৰোঁতে মই তেনেকুৱা একো ব্যৱহাৰ কৰা নাই, অকল হালধি আৰু নিমখে সানি থৈছিলোঁ। গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এতিয়া মই ইয়াতে এক চামুচ জিৰা গুড়া দিছোঁ, লগতে এক চামুচ মিট মছলা দিছোঁ, আধা চামুচ ৰেড চিলি পাউডাৰ দিছোঁ, তাৰপিছত এক চামুচ চিকেন মছলা দিছোঁ আৰু গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। মাংসখিনি মই 10 মিনিটমান সময় এনেদৰে লৰাই লৰাই ভাজি আছিলোঁ, মাজে মাজে ঢাকনখনো লগাই দিছোঁ। এয়া 10 মিনিটমান ভজাৰ পাছত দেখাইছোঁ। এয়া দেখিছেনে, কালাৰটো বহুত চেঞ্জ হৈ গৈছে। এতিয়া মই আকৌ 5 মিনিটৰ কাৰণে ঢাকনখন লগাই দিছোঁ আৰু জুইটো মিডিয়াম কৰি দিছোঁ। এয়া 5 মিনিটৰ পাছত দেখাইছোঁ। মাংস আৰু আলুখিনি ধুনীয়াকৈ ভাজ খাইছে। আলুখিনি মই মাজতে দি দিছিলোঁ। এতিয়া ইয়াতে মই গৰম পানী এড কৰিছোঁ। পানী মই গৰম কৰি ৰাখিছিলোঁ। পানীটো মই একেবাৰে দি দিছোঁ। পানী অলপমান মই বেছিকৈ দিছোঁ, কাৰণ মই চিকেন কাৰী বনাম, সেইটো কাৰণে অকণ বেছিকৈ দিছোঁ। আপোনালোকে যদি গ্ৰেভি কৰিব বিচাৰে অকণ কমাই দিলেই হ'ল। এতিয়া ইয়াতে মই অকণমান নিমখ এড কৰিছোঁ, কাৰণ নিমখটো মোৰ অকণমান কম হৈছিলে। গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এতিয়া মই ঢাকনখন লগাই দিছোঁ আৰু জুইটো মিডিয়াম কৰি দিছোঁ 10 মিনিটৰ কাৰণে। এয়া 10 মিনিটৰ পাছত দেখাইছোঁ। এয়া আমাৰ চিকেন কাৰী হৈ গৈছে। এতিয়া ইয়াতে মই এক চামুচ গৰম মছলা পাউডাৰ এড কৰিছোঁ। এক চামুচতকৈ অকণমান কমাই দিছিলোঁ। গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ আৰু 2 মিনিটমান মই এনেদৰে ৰাখি দিছোঁ। একেবাৰে শেষত মই অকণমান কাচুৰি মিঠি এড কৰিছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে, নিদিলেও কথা নাই।
গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। এয়া আমাৰ চিকেন কাৰী হৈ গ'ল। যদি এনেদৰে খোৱা নাই এদিন ট্ৰাই কৰিবচোন, খুব ভাল হয়, খুব টেষ্টি হয়। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ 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 লাইক কৰি দিব। আৰু যদি নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।